নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নৱোদয় বিদ্যালয়ত খালী হোৱা শিক্ষক আৰু অফিচ ষ্টাফৰ বহুতো পদৰ সম্পৰ্কত, যিবিলাক পদৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে 10/6/2023 তাৰিখৰ পৰা আৰু লাষ্ট ডেট আছে 21/6/2023লৈকে, অৰ্থাৎ জুনৰ 21 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে আপোনালোকে যদি ইচ্ছা কৰে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। সবিশেষ তথ্যখিনি আপোনালোকে চাওক। ডিটেইলছ অফ পোষ্ট ৱাইজ টেণ্টেটিভ ভেকেঞ্চি আৰ এজ ফলোজ। পোষ্ট গ্ৰেজুৱেট টিচাৰ অৰ্থাৎ PGT টিচাৰ, ইয়াত ছাবজেক্ট ৱাইজ আপোনালোকে ভেকেঞ্চি চাওক। ইংলিছৰ আছে 32 টেণ্টেটিভ ভেকেঞ্চি আৰু হিন্দীৰ 47, বায়'লজি 31, ফিজিক্সৰ 32, কেমেষ্ট্ৰি 31, মেথমেটিক্সৰ 34, হিষ্ট্ৰীৰ 36, জিঅ'গ্ৰাফীৰ 31, ইকনমিক্সৰ 31, কমাৰ্চৰ 3 আৰু কম্পিউটাৰ ছায়েন্সৰ ITৰ 18টা পোষ্ট। আৰু ট্ৰেইন গ্ৰেজুৱেট টিচাৰ TGT টিচাৰ MIS কেটেগৰী টিচাৰ্ছ, ইয়াৰ হিন্দী টিচাৰৰ আছে 31, ইংলিছৰ 45, মেথমেটিক্সৰ 35, ছায়েন্সৰ 21, ছ'চিয়েল ছায়েন্সৰ 23, TGT আছামিজৰ 18, TGT বেংগলীৰ 11, TGT মিজো 9 আৰু TGT বড়ো 7, TGT খাচী 6, TGT গাৰো 8, TGT নেপালী 1, মিউজিক টিচাৰ 18, আৰ্ট টিচাৰ 29, লাইব্ৰেৰিয়ান 32, PETM 20 আৰু PETF 24 আৰু FCSA পদ আছে 98টা। এতিয়া ইয়াৰে PGT টিচাৰৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি চাওক। এডুকেশ্যনেল কোৱালিফিকেশ্যন, এছেঞ্চিয়েল কোৱালিফিকেশ্যন যিহেতু মাষ্টাৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এটলিষ্ট 50% মাৰ্কছ। BEd ডিগ্ৰী লাগিব, লগতে প্ৰফিচিয়েঞ্চি ইন টিচিং ইন হিন্দী এণ্ড ইংলিছ মিডিয়াম। হিন্দী ইংলিছ মিডিয়ামত আপুনি টিচিং কৰাৰ কেপাচিটি আপোনাৰ থাকিব লাগিব। ডিজাৰেবলখিনি চাওক। টিচিং এক্সপিৰিয়েঞ্চ ইন চিমিলাৰ কেপাচিটি ইন এ ৰিকগনাইজ স্কুল, এক্সপিৰিয়েঞ্চ অফ ৱৰ্কিং ইন ৰেচিডেঞ্চিয়েল স্কুল, নলেজ অফ কম্পিউটাৰ এপ্লিকেশ্যন, নলেজ অফ ৰিজনেল লেংগুৱেজ। ইয়াতে নোট এটা আপোনালোকক আছে চাওক। BEd ডিগ্ৰী ইজ নট ৰিকুৱাৰ্ড ফৰ দ্য কেণ্ডিডেটছ হু হেভ আণ্ডাৰগন 4 years ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ অফ ৰিজনেল কলেজ অফ এডুকেশ্যন অফ NCERT। এতিয়া যিবিলাকে ইণ্টিগ্ৰেটেড BA কৰিছে, অৰ্থাৎ 4 years ইণ্টিগ্ৰেটেড ডিগ্ৰী যিবিলাকৰ আছে, তেওঁলোকৰ বাবে BEd ডিগ্ৰী নহ'লেও তেওঁলোকে আবেদন কৰিব পাৰিব। PGT টিচাৰৰ বাবে একেই 4 years ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ অফ ৰিজনেল কলেজ অফ এডুকেশ্যনৰ NCERT or other NCTE recognized institution, at least 50% marks লাগিব। টিচিং এক্সপিৰিয়েঞ্চ, এক্সপিৰিয়েঞ্চ অফ ৱৰ্কিং ইন ৰেচিডেঞ্চিয়েল স্কুল, নলেজ অফ ৰিজনেল লেংগুৱেজ, নলেজ অফ কম্পিউটাৰ, সেইখিনি আপোনালোকৰ থাকিব লাগিব। নেক্সট, বেচেলৰ ডিগ্ৰী হ'লেও আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। 50 মাৰ্কছ আপোনালোকৰ থাকিব লাগিব। TGT টিচাৰৰ বাবে বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যন উল্লেখ আছে, আপোনালোকে ন'টিছখনত কোৱালিফিকেশ্যনখিনি চাই ল'ব। নেক্সট, আৰ্ট টিচাৰৰ বাবে কি কি থাকিব লাগিব চাওক। ডিগ্ৰী ইন ফাইন আৰ্টছ ক্ৰাফ্টছ ফ্ৰম এ ৰিজনেল ইউনিভাৰ্চিটি, প্ৰফিচিয়েঞ্চি টু টিচ থ্ৰু ইংলিছ এণ্ড হিন্দী। আৰ্ট টিচাৰৰ বাবে আপোনাৰ ফাইন আৰ্টছৰ ডিগ্ৰী লাগিব, লগতে ডিজাৰেবল কোৱালিফিকেশ্যন, নলেজ অফ ৰিজনেল লেংগুৱেজ, এইখিনি ইয়াত বিভিন্ন ধৰণৰ ডিজাৰেবল কোৱালিফিকেশ্যন আছে, আপোনালোকে এইখিনি চাই ল'ব। ফিজিকেল এডুকেশ্যন টিচাৰ মেল ফিমেলৰ বাবে আছে বেচেলৰ ডিগ্ৰী অফ ফিজিকেল এডুকেশ্যন BPED ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি, আৰু ৱৰ্কিং এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব, নলেজ থাকিব লাগিব ৰিজনেল লেংগুৱেজৰ ওপৰত, সেইখিনি উল্লেখ আছে। নেক্সট, মিউজিক টিচাৰৰ বাবে বেচেলৰ ডিগ্ৰী ইন মিউজিক ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু নলেজ অফ ৰিজনেল লেংগুৱেজ, সেইখিনি থাকিব লাগিব। নেক্সট, লাইব্ৰেৰিয়ান পোষ্ট আছে যিহেতু, লাইব্ৰেৰিয়ানৰ বাবে ইউনিভাৰ্চিটি ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউশ্যন আৰু ৱৰ্কিং নলেজ অফ ইংলিছ এণ্ড হিন্দী, এক্সপিৰিয়েঞ্চ আপোনালোকৰ লাগিবই। টিচিং এক্সপিৰিয়েঞ্চ ইন এ চিমিলাৰ কেপাচিটি ইন এ ৰিকগনাইজ স্কুল, নলেজ অফ ৰিজনেল লেংগুৱেজ, নলেজ অফ কম্পিউটাৰ এপ্লিকেশ্যন। নেক্সট, আপাৰ এজ লিমিট আপোনালোকে চাওক। আপাৰ এজ লিমিট ফৰ অল কেণ্ডিডেটছ অফ দ্য টিচাৰ ইজ 50 years এজ অন 1 July। 50 yearsৰ ভিতৰত হ'লেও আপোনালোকে পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। ৱেইটেড ফৰ এডুকেশ্যনেল এণ্ড আদাৰ কোৱালিফিকেশ্যন চাওক। কোৱালিফিকেশ্যন, এছেঞ্চিয়েল কোৱালিফিকেশ্যন ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউশ্যন, মেক্সিমাম ৱেইট থাকিব তাত 40 মাৰ্কছ। আৰু ক্ৰাইটেৰিয়া ফৰ ৱেইটেজ, এতিয়া আপোনালোকৰ যিহেতু ইয়াত ৱেইটেজ উলিওৱা হয়, গতিকে কোৱালিফিকেশ্যন অনুসৰি আপোনালোকৰ মেক্সিমাম ৱেইটেজ কিমান থাকিব চাওক। যদি এছেঞ্চিয়েল কোৱালিফিকেশ্যন যিটো বিচাৰিছে তাৰ বাবে আপোনাৰ 40 মাৰ্কছ থাকিব, BEdৰ বাবে 10 মাৰ্কছ। নেক্সট, হায়াৰ কোৱালিফিকেশ্যন ইন দ্য ৰেলিভেণ্ট ছাবজেক্ট যেনে PhD,
MPhil MAd সেইবোৰৰ কাৰণে 10 মাৰ্কছ থাকিব এক্সপিৰিয়েঞ্চ ইন সিমিলাৰ কেপাচিটি ইন এ গভ ৰিকগনাইজ স্কুল অন প্ৰডাকশ্যন অফ চাৰ্টিফিকেট ৰিলেটেড টু এক্সপিৰিয়েঞ্চ কণ্ডাক্ট এণ্ড পাৰফৰ্মেঞ্চ ফ্ৰম প্ৰিভিয়াছ এমপ্লয়ড সেইখিনিৰ বাবেও আপোনালোকৰ 15 মাৰ্কছ কি হয় ৱেটেজ থাকিব সেই ৱেটেজখিনি লৈ পেলাই আপোনালোকৰ ক্ৰাইটেৰিয়া ফৰ এৱাৰ্ড অফ ৱেটেজ কেনেকৈ আপোনালোকৰ ৱেটেজখিনি কেনেকৈ আপোনালোকক দিব সেইখিনিও ইয়াত উল্লেখ আছে প্ৰচেছটো সম্পূৰ্ণ আপোনালোকে চাব ইয়াত ৱেটেজ থাকিব 75 মাৰ্কছ PGT টিচাৰৰ বাবেও ৱেটেজ মেক্সিমাম ৱেটেজ ইয়াত উল্লেখ আছে মানে যিটো সিলেকশ্যন প্ৰচিডিউৰটো সম্পূৰ্ণ ইয়াত উল্লেখ আছে আপোনালোকে এইখিনি চাই ল'ব সিলেকশ্যন প্ৰচিডিউৰটো জানিলে ইণ্টাৰভিউত আপোনালোকৰ নিশ্চয় হেল্প হ'ব আৰ্ট টিচাৰৰ বাবে সিলেকশ্যন প্ৰচেছটো কেনেকুৱা চাওক এয়া এছেঞ্চিয়েল কোৱালিফিকেশ্যনৰ কাৰণে 40 মাৰ্কছ থাকিব হায়াৰ কোৱালিফিকেশ্যনৰ কাৰণে 10 মাৰ্কছ মানে ৱেটেজ থাকিব মেক্সিমাম ৱেটেজ আৰু ঠিক এক্সপিৰিয়েঞ্চ যদি থাকে তেতিয়া 15 মাৰ্কছ ৱেটেজ থাকিব 80 মাৰ্কছ হ'ব টোটেল মিউজিক টিচাৰৰ বাবেও ইয়াত সেইখিনি উল্লেখ আছে ইয়াত মিউজিক টিচাৰৰ বাবে 80 মাৰ্কছ ৱেটেজ ফিজিকেল এডুকেশ্যন টিচাৰৰ বাবে ইয়াত 80 মাৰ্কছ উল্লেখ আছে লাইব্ৰেৰিয়ানৰ বাবেও ইয়াত সিলেকশ্যন প্ৰচিডিউৰত 75 মাৰ্কছ উল্লেখ আছে যেহেতু আপোনালোকৰ ইণ্টাৰভিউ হ'ব ইণ্টাৰভিউত আপোনালোকৰ ছাবজেক্ট নলেজ চোৱা হ'ব তাত ৱেটেজ থাকিব 4 মাৰ্কছ টিচিং এবিলিটিজত থাকিব 4 মাৰ্কছ এবিলিটি এণ্ড জেনেৰেল এৱাৰনেছত থাকিব 4 মাৰ্কছ কমিউনিকেশ্যন স্কিল ইংলিছ এণ্ড হিন্দী 4 মাৰ্কছ প্ৰফিচিয়েঞ্চি ইন এপ্লাইং ICT স্কিল ইন টিচিং এণ্ড লাৰ্ণিং তাত থাকিব 4 মাৰ্কছ এবিলিটি টু কনভাৰ্চ ইন এনি ওৱান অফ দ্য লেংগুৱেজ অফ দ্য ৰিজন 2 মাৰ্কছ আৰু ৱেটেজ অফ এচিভমেণ্ট ইন ৰেলিভেণ্ট ফিল্ড ইয়াত থাকিব আপোনালোকৰ 3 মাৰ্কছ অল টোটেল 25 মাৰ্কছ পাৰ্চনেল ইণ্টাৰেকশ্যন ফৰ মিউজিক টিচাৰ আৰ্ট টিচাৰ PETৰ বাবে একে ৱেটেজ ইয়াত ক'ত কিমান থাকিব চাওক ছাবজেক্ট নলেজত থাকিব 3 মাৰ্কছ টিচিং এবিলিটিত 3 মাৰ্কছ পাৰ্চনেলিটি এণ্ড জেনেৰেল এৱাৰনেছত 3 মাৰ্কছ কমিউনিকেশ্যন স্কিলত থাকিব 3 মাৰ্কছ প্ৰফিচিয়েঞ্চি ইন এপ্লাইং ICT স্কিলছ ইয়াত থাকিব 3 মাৰ্কছ নেক্সট এবিলিটি টু কনভাৰ্চ 2 মাৰ্কছ ৱেটেজ অফ এচিভমেণ্ট ইন ৰেলিভেণ্ট ফিল্ড 3 মাৰ্কছ অল টোটেল 20 মাৰ্কছ থাকিব ৰেমুনাৰেশ্যন আপোনালোকে চাওক PGT টিচাৰৰ ৰেমুনাৰেশ্যন হ'ব 42,250 পাৰ মান্থ আৰু TGT এণ্ড মিউজিক কেটেগৰী টিচাৰৰ 40,625 পাৰ মান্থ টাৰ্মছ এণ্ড কণ্ডিশ্যন ইয়াত থাকিব যিহেতু দ্য কণ্ট্ৰেক্ট এংগেজমেণ্ট উইল বি পিয়'ৰলি অন কণ্ট্ৰেক্ট বেচিছ গতিকে ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকিব মাত্ৰ 2023-24 বৰ্ষৰ যিটো একাডেমিক ছেশ্যন সেই ছেশ্যনটোৰ বাবেহে এই এংগেজমেণ্ট হ'ব মানে কণ্ট্ৰেকচুৱেল বেচিছ হয় এই পদবোৰ নেক্সট আপোনালোকে চাওক ফেকাল্টি কাম ছিষ্টেম এডমিনিষ্ট্ৰেটৰ কোৱালিফিকেশ্যন চাওক এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত হ'ব লাগিব 50 মাৰ্কছ মিনিমাম গ্ৰেজুৱেশ্যন উইথ PGDCA ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন ৰিকগনাইজ বাই AICTE ডিজায়াৰেবল হ'ল টিচিং এক্সপিৰিয়েঞ্চ ইন সিমিলাৰ কেপাচিটি ইন এ ৰিকগনাইজ স্কুল এক্সপিৰিয়েঞ্চ ইন ৱৰ্কিং ইন এ ৰেচিডেঞ্চিয়েল স্কুল ফেকাল্টি কাম ছিষ্টেম এডমিনিষ্ট্ৰেটৰৰ যিবিলাক পদ আছে এই পদসমূহৰ বাবে আপোনালোকৰ বয়স 50 বছৰৰ ভিতৰত হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াত ৰেমুনাৰেশ্যন হ'ল 40,625 টকা পাৰ মান্থ টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি আপোনালোকে ইয়াতে আছে সম্পূৰ্ণ তথ্যখিনি আপোনালোকে এই নটিফিকেশ্যনখনত চাই ল'ব আপোনালোকে চাওক ইণ্টাৰভিউত কেতিয়া আপোনালোকে এটেণ্ড হ'ব পাৰিব নেম অফ ক্লাষ্টাৰ ইনচাৰ্জ প্ৰিন্সিপাল এণ্ড কণ্টেক্ট নাম্বাৰ আপোনালোক PGT মেথছৰ বাবে আপোনালোকৰ ডেট অফ ইণ্টাৰভিউ হ'ল 27/6/2023 28/6/2023 10 বজাৰ পৰা আৰু ইয়াত আপোনালোকৰ মৰিগাঁৱত আপোনালোকৰ নেম অফ দ্য ক্লাষ্টাৰ ইনচাৰ্জ প্ৰিন্সিপাল এণ্ড কণ্টেক্ট নাম্বাৰ ইয়াত কি হৈছে প্ৰতিটো ক্লাষ্টাৰৰ প্ৰিন্সিপালৰ কণ্টেক্ট নাম্বাৰ সহ দিয়া আছে এতিয়া VV চৌদামিনী প্ৰিন্সিপাল JNV মৰিগাঁও আছাম কণ্টেক্ট নাম্বাৰ তেওঁ দিয়া আছে আপোনালোকে যদি PGT মেথছৰ বাবে আবেদন কৰে তেতিয়াহ'লে ডেট অফ ইণ্টাৰভিউ হ'ল 27/6/2023 28/6/2023 ঠিক তেনেকৈ বিপ্লৱ হালৈ প্ৰিন্সিপাল JNV বৰপেটা আছাম ইয়াত TGT মেথছৰ বাবে ইণ্টাৰভিউ হ'ব আপোনালোকৰ 27/6/2023 28/6/2023 গতিকে এই সম্পূৰ্ণ তথ্যখিনি আপোনালোকে এই নটিফিকেশ্যনখনত চাই ল'ব যিহেতু ইয়াত ইণ্টাৰভিউ ডেটসমূহো উল্লেখ আছে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আজিলৈ মানে ধন্যবাদ